ৰঙা কাম কৰা তাতে আকো সেল বৰ্ডাৰ হয় এনেকে ধুনিয়াকে সেল বৰ্ডাৰ কাম কৰা আৰু এখন হৈছে সাদৰখনৰ আচলটোৰ ডিজাইন খুবেই ধুনিয়াকে সেল বৰ্ডাৰ বা ফিক্স পাই কাম কৰা আছে গুটে গাত সৰু সৰু বুটাৰ কাম কৰা আছে আৰু লগতে এখন মেখেলা আছে এইখন মেখেলাখন মেখেলাখনো চাওক কিমান ধুনিয়া লাগিব পিন্ধিলে আৰু এটো হৈছে ইয়াৰে ব্লাউজ পিছটোত এটা পটি আছে আৰু গাটোৰ গুটে গাত সৰু সৰু বুটাৰ কাম কৰা আছে এইযোৰ কাপোৰ আপোনালোকে লব পাৰিব অনলাইন লব পাৰিব পেমেন্ট কৰি নাইবা কেচ অন ডেলিভাৰিও লব পাৰিব আৰু আপোনালোকে আমাৰ প্ৰতিষ্ঠান ডিয়ামো সিল্ক হাউচ মঙ্গলদৈত আহিও লব পাৰিব এইযোৰ কাপোৰ বিশেষকৈ আমাৰ উইণ্টাৰ চেল চলি আছে তাৰ কাৰণে বিশেষ ৰেহাই মূল্যত লাভ কৰিব আপোনালোকে এইযোৰ কাপোৰ আজি লাভ কৰিব আমাৰ পৰা 950 টকাত নেক্সট আপোনালোকৰ ওচৰত মেহেন্দি কালাৰ এটা ধুনীয়া সেল বৰ্ডাৰ কাম কৰা কাপোৰ দেখাইছো এটো আৰু বেছি ধুনীয়া আৰু এয়া ৰেহাই মূল্য আজিৰ ভিতৰতে আছে অফাৰটো গতিকে আপোনালোকে যিমান পাৰে সোনকালে বুকিং কৰিব আৰু এখন হৈছে ইয়াৰে মেখেলাখন লগতে চাওক এইটো ব্লাউজ পিচটো চেম ডিজাইন হ'ব কালাৰ বেলেগ মেহেন্দি কালাৰ ব্লেক ফিক্স পাৰি কাম কৰা আছে আৰু এইখন হৈছে চাদৰখন কটনৰ হ'ব আৰু কাপোৰযোৰ আপোনালোকে লাভ কৰিব 950 টকাত আপোনালোকৰ ওচৰত অন্য এটা কালাৰ লৈ আহিছোঁ এইটো এটা ধুনীয়া কালাৰ চাওক আৰু এই কাপোৰৰ ৰংটো সকলোকে মিলে ইমান ধুনীয়া লাগিব পিন্ধিলে লাইট কালাৰ থাকিব এইখন হৈছে চাদৰ আৰু লগতে ইমান ধুনীয়া এখন চাওক মেখেলাখন আৰু ব্লাউজ পিচটো অল অভাৰ কাম কৰা থাকিব এটা ছাইড পটিও থাকিব আৰু এই সুন্দৰ কাপোৰ ফিক্স পাৰি কাপোৰযোৰ আপোনালোকে আজি ডিয়ামো চিল্ক হাউচত লাভ কৰিব 950 টকাত আপোনালোকৰ ওচৰত অন্য এটা কালাৰ লৈ আহিছো আৰু এয়া আপোনালোকে আজিৰ কাৰণে লাভ কৰিব যিহেতু গতিকে পটাপট বুকিং কৰিব আমাৰ যিহেতু অনলাইন বুকিং হয় যিমান পাৰে সোনকালে আপোনালোকে স্ক্ৰীণত দিয়া ফোন নম্বৰটোত যোগাযোগ কৰিব এইটো এটা লাইট কালাৰত থাকিব লগতে ব্লাউজ পিচটো আছে গোটেই গাত কাম কৰা আছে আৰু এখন চাদৰখন থাকিব 950 টকাত লাভ কৰিব আপোনালোকৰ ওচৰত য়েল্ল' কালাৰ চকলেট বুটাৰ কাম কৰা অন্য এটা ধুনীয়া যোৰা এখন আছে চাদৰখন চাদৰখনৰ গোটেই গাত ফিক্স পাৰি কাম কৰা আছে লগতে ধুনীয়া হালধীয়াত মেখেলাখন আছে আৰু ব্লাউজ পিচটো হ'ব গোটেই গাত বুটাৰ কাম কৰা আৰু ছাইড পটি এটাও থাকিব এনেকুৱা ফিক্স পাৰি মেখেলা চাদৰ আপোনালোকে ক'তো 950 টকাত নাপাব আমিও দিব পৰা নাছিলোঁ কিন্তু এতিয়া আমাৰ বিশেষকৈ এয়া এইবছৰ শেষ ডিচেম্বৰ মাহ গতিকে আমাৰ উইণ্টাৰ চেল চলি আছে সেইকাৰণে আপোনালোকে 950 টকাতে ফ্ৰী শ্বিপিং চাৰ্জত ল'ব পাৰিব এইটো পিংক কালাৰলৈ এয়া চাওক এইটো এটা ধুনীয়া ফিক্স পাৰি হয় আৰু আপোনালোকে যদি আমাৰ প্ৰতিষ্ঠানখন চিনি পায় বা ওচৰে পাঁজৰে হয় তেতিয়াহ'লে আপোনালোকে আমাৰ প্ৰতিষ্ঠানত আহিও ল'ব পাৰে মঙ্গলদৈত আছে জোনাকী কেবিন ফাৰ্ষ্ট ফ্ল'ৰ ক্লক টাৱাৰৰ কাষতে হয় গতিকে আপোনালোকে আহিও ল'ব পাৰিব আৰু এইযোৰ এইটো কালাৰো ধুনীয়া লাগিব এইযোৰ আপোনালোকে 950 টকাত লাভ কৰিব নেক্সট লৈ আহিছোঁ অন্য এটা কালাৰত ধুনীয়া এটা যোৰা এইটো যোৰা চাওক ইমান ধুনীয়া লাগিব পিন্ধিলে এইখন আছে চাদৰখন চাদৰখনৰ গোটেই গাত সৰু সৰু বুটাৰ কাম কৰা আছে লগতে এইখন ধুনীয়া মেখেলাখন ইয়াৰ আৰু ব্লাউজ পিচটো অল অভাৰ কাম কৰা থাকিব আৰু এই কালাৰটো লাইট কালাৰতে হ'ব আৰু সকলোকে মিলা কালাৰ লগতে ফিক্স পাৰি এইযোৰ 950 টকাত লাভ কৰিব নেক্সট লৈ আহিছোঁ এইটো এটা কালাৰত এইটো অলপ আনকমন কালাৰটো চাওক পিচ কালাৰ হ'ব আৰু ইয়াতে ধুনীয়াকৈ মেৰুন কালাৰৰ ফিক্স পাৰি কাম কৰা আছে এখন চাদৰ লগত এখন হৈছে ইয়াৰে মেখেলাখন আৰু ব্লাউজ পিচটো থাকিব অল অভাৰ কাম কৰা আৰু লগতে এটা ছাইড পটিও আছে এই কাপোৰযোৰ পিন্ধিবলৈ যথেষ্ট আৰাম হয় গাত লিপিট খাই থাকিব শকত ওখ মহিলা সকলোৱে পৰিধান কৰিব পাৰিব আৰু কাপোৰযোৰ আপোনালোকে 950 টকাত লাভ কৰিব ব্লেকত ৰেড কাম কৰা ফিক্স বৰ্ডাৰৰ এইটো এটা ধুনীয়া যোৰা এইখন হৈছে চাদৰখন চাদৰখন চাওক কিমান ধুনীয়া লাগিব আৰু লগতে এইখন হৈছে ইয়াৰে মেখেলাখন মেখেলাখনতো ওপৰলৈকে কাম কৰা আৰু ব্লাউজ পিচ থাকিব এইটো গোটেই গাত ৰঙা বুটাৰ কাম কৰা আছে আৰু বগা মিনা কৰি দিয়া হৈছে ফিক্স বৰ্ডাৰ মেখেলা চাদৰ তাতে আপোনালোকে লাভ কৰিব 950 টকাত নেক্সট লৈ আহিছো ব্লেকত স্কাই ব্লু কাম কৰা অন্য এটা যোৰা এইটো এটা ধুনীয়া যোৰা চাওক ফিক্স বৰ্ডাৰৰ হয় ব্লেকত স্কাই ব্লু বুটাৰ কাম কৰা আছে লগতে আছে এইখন মেখেলাখন মেখেলাখন আহল বহল হয় আৰু গোটেই গাত ব্লাউজটোত কাম কৰা থাকিব কাপোৰযোৰ আপোনালোকৰ ভাল লাগিছেনে কমেণ্ট কৰি জনাব আৰু আপোনালোকে যদি ল'ব বিচাৰিছে ঘৰৰ ঠিকনাত এই কাপোৰযোৰ ল'ব পাৰিব 950 টকাত এতিয়া লৈছোঁ মুগা ৰঙত এইটো এটা ধুনীয়া যোৰা এইটো চাওক এইখন চাদৰখন চাদৰখনত ধুনীয়াকৈ কাম কৰা আছে লগতে এইখন আছে ইয়াৰে মেখেলাখন মেখেলাখনতো ওপৰলৈকে কাম কৰা আৰু ব্লাউজ পিচ আছে অল অভাৰ কাম কৰা এয়া চাওক আৰু কাপোৰটো কালাৰটো বিৰাট ধুনীয়া মুগা ৰঙৰ আৰু সকলোকে মুগা ৰংটো মিলে এয়া চাওক ফিক্স বৰ্ডাৰ হ'ব আজিৰ কাৰণে আপোনালোকে 950 টকাত লাভ কৰিব এতিয়া আপোনালোকৰ ওচৰত ঠাণ্ডা দিনত পিন্ধিব পৰা ছুপাৰ ষ্টেপল কটনৰ মেখেলা চাদৰ দেখাইছোঁ
এজোৰ সুপার স্টেপল কটনৰ মেখেলা চাদৰ বিৰাট ধুনীয়া কপাৰ গুণা আৰু হোৱাইট পুটৰ কাম কৰা লগতে মাঝে মাঝে মিনা কৰি দিয়াও আছে কাপোৰটো বটল গ্ৰীণ কালৰত থাকিব আৰু ব্লাউজ পিছটো ইয়াৰে সিম্পল থাকিব লগতে সাইড পটি আছে আৰু কাপোৰযোৰ পিন্ধি বিৰাট আৰাম পাব আপোনালোকে এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা 1600 টকাত আপোনালোকৰ লৈ আহিছো এটো এটা কালৰ ধুনীয়া এজোৰ সুপার স্টেপল কটনৰ মেখেলা চাদৰ যোৰা সাইড পটি লগাই ৰেডি কৰিলে আৰু বেছি ধুনীয়া লাগিব কাপোৰযোৰ এখন চাদৰখন লগতে এখন ধুনীয়া ইয়াৰে মেখেলাখন সাইড পটি আৰু ব্লাউজ পিস আছে ডিজাইনটো বিৰাট ধুনীয়া হয় চাওক আৰু এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা 1600 টকাত লাভ কৰিব নেক্সট লৈ আছো পার্পল কালৰ অন্য এটা সুপার স্টেপল কটনৰ ধুনীয়া মেখেলা চাদৰ এখন আছে চাদৰখন আৰু লগতে হৈছে এখন মেখেলা মেখেলাখনটো ওপৰলৈকে কাম কৰা আছে আৰু কাপোৰযোৰ যথেষ্ট সুন্দৰ হয় আপোনালোকৰ যদি ভাল লাগিছে লব পাৰিব আপোনালোকে 1600 টকাত পাইছো কফি কালৰ অন্য এটা জোৰা ইমান ধুনীয়া ডিজাইন চাওক আৰু একেবাৰে নতুন ডিজাইনটো এজোৰ লব পাৰে এটো হালধীয়া আৰু বগা বুটাৰ কাম কৰা আছে এখন চাদৰখন হয় আৰু লগতে এইখন হৈছে ইয়াৰে ধুনীয়া মেখেলাখন আৰু সাইড পটি আছে কাপোৰযোৰ আপোনালোকে লাভ কৰিব 1600 টকাত নেক্সট কটন নুনি মেখেলা চাদৰ কেইজোৰমান দেখাম লেটেষ্ট কালেকশ্যন নতুন কালেকশ্যন আহি পাইছে জাষ্ট আজি হালৰ পৰা আৰু আপোনালোকে চালে গম পাবই ধুনীয়া ধুনীয়া কালাৰ চাওক কালাৰ বিৰাট ধুনীয়া ধুনীয়া সকলোকে মিলা কালাৰ দেখাম মই সৰু সৰু বুটাত আৰু এইখন হৈছে চাদৰখন এয়া হৈছে ইয়াৰে ধুনীয়া মেখেলাখন এনেকুৱা মেখেলাখন হ'ব এইকেইটা সাইড পটি আছে চাদৰখনৰ আৰু নুনি কটনৰ কাপোৰ আপোনালোকে পিন্ধি যথেষ্ট ভাল পাব বিৰাট কোমল হয় আৰু সকলো বয়সৰ মহিলাই পিন্ধিব পাৰে এযোৰ কাপোৰ আপোনালোকে 2300 টকাত লাভ কৰিব এইযোৰ য়েল্লো কালাৰ কটন নুনি অন্য এটা যোৰা মিনা কৰা আছে কফি কালাৰ আৰু ইয়াতে গোল্ডেন গুণাৰ তামা গুণাৰ কাম কৰা আছে এখন হৈছে চাদৰখন হালধীয়াত বিৰাট ধুনীয়া লাগিব চাওক এখন হৈছে ইয়াৰ মেখেলাখন মেখেলাখনো যথেষ্ট ধুনীয়া আৰু এই হালধীয়া কাপোৰযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব আপোনালোকৰ ওচৰত অন্য এটা যোৰা লৈ আহিছো এইটো এটা ধুনীয়া যোৰা নুনি কটনে হয় এয়া চাওক অলপ লতা ডিজাইন কৰা আছে আৰু এখন চাদৰখন লগতে এখন হৈছে ইয়াৰে মেখেলাখন কালাৰটো বিৰাট ধুনীয়া চাওক এখন মেখেলাখন আৰু এইযোৰ কাপোৰ আপোনালোকে 2300 টকাত লাভ কৰিব এইটো এটা আনকমন কালাৰ লৈ আছো এইটো কালাৰ খুব কম দেখা পোৱা যায় স্কাই ব্লু কালাৰ বুটাৰ কাম কৰা আছে এখন হৈছে চাদৰখন চাওক কি ধুনীয়া আৰু এখন হৈছে ইয়াৰে মেখেলা আৰু এইযোৰ নুনি কটন মেখেলা চাদৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব 2300 টকাত এতিয়া লৈ আছো অন্য এটা নুনি কটনৰ যোৰা এইটো আছে আপোনাৰ ব্লেক নহয় কফি কালাৰ বুটাত কাম কৰা বটল গ্ৰীণ কালাৰত থাকিব আজিকালি এই কালাৰটো সকলোৱে বিচাৰি থাকে আৰু এখন হৈছে ইয়াৰে মেখেলা মেখেলাখন যথেষ্ট আহল বহল থাকিব আৰু কালাৰটো ধুনীয়া পিন্ধিও আৰাম পাব এইযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব নেক্সট বটল গ্ৰীণ কালাৰ অন্য এটা যোৰা লৈ আহিছো এইটো হৈছে চিলভাৰ গুণাৰ কাম কৰা চাওক কি ধুনীয়া চিলভাৰ গুণাৰ কাম কৰা আছে এইখন হৈছে চাদৰখন গোটেই গাত চিলভাৰ গুণাৰ কাম কৰা আৰু লগত আছে এইখন ধুনীয়া মেখেলাখন আৰু এইযোৰ কাপোৰো আপোনালোকে আমাৰ পৰা 2300 টকাত লাভ কৰিব লৈ আহিছো ৰেড কালাৰত কপাৰ গুণা আৰু হোৱাইট মিনাৰ অন্য এটা যোৰা নুনি কটনৰ যোৰা আপোনালোকে ডিয়ামো চিল্ক হাউচত সকলো ধৰণৰ মেখেলা চাদৰ লাভ কৰিব আমাৰ ভিডিঅ'বিলাক চাই থাকিব ডিয়ামো চিল্ক হাউচ ইউটিউব চেনেল আৰু ফেচবুক পেজ ডিয়ামো চিল্ক হাউচ আপোনালোকে চাব তাতে বিভিন্ন ধৰণৰ কালেকশ্যন আমি দেখাই থাকোঁ গতিকে আপোনালোকৰ ওচৰত এইযোৰ দেখাইছোঁ চাওক এইযোৰ কটন নুনি ছাইড পটি আৰু ব্লাউজ পিচ আছে কাপোৰযোৰ ৰেডত কপাৰ গুণাৰ কাম কৰা খুব এটা ধুনীয়া কোমল কাপোৰ আৰু এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা লাভ কৰিব 2300 টকাত চাইছোঁ অন্য এটা নুনি কটনৰ যোৰা এইকেইদিন নুনি কটনৰ যোৰা বহুত বিচাৰি আছিল মোক সেইকাৰণে ভাবিলোঁ আজি নুনি কটনৰ কালেকশ্যনে দেখাওঁ এয়া চাওক এইখন হৈছে মেখেলাখন ছাইড পটি চিম্পল থাকিব কালাৰটো লাইট কালাৰত থাকিব লাইট কালাৰ এনেকুৱা বুটাৰ কাম কৰা আছে এইযোৰ 2300 টকাত লাভ কৰিব সূতাৰ কাম কৰা এইটো ইমান ধুনীয়া কালাৰ চাওক তাতে হোৱাইট গছ বুটা সূতাৰ কাম কৰা কটন নুনি যোৰা ইমান ধুনীয়া লাগিব পিন্ধিলে চাওক লাইট কালাৰ থাকিব এখন চাদৰ লগত আছে এখন মেখেলা মেখেলাখনো যথেষ্ট ধুনীয়া এইটো চাব পাৰে ইমান ধুনীয়া চাওক এয়া হৈছে আচলটো বগা বুটাৰ কাম কৰা এইযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব চাইছো আপোনালোকৰ ওচৰত হোৱাইটত পিংক আৰু গ্ৰীণ বুটাৰ কাম কৰা এটা ধুনীয়া নুনি কটনৰ কিং খাপ ডিজাইনৰ যোৰা এয়া চাওক এখন চাদৰখন আৰু গোটেই গাত সৰু সৰু বুটাৰ কাম কৰা আছে গোল গোল বুটা এখন চাদৰ লগতে এইখন হৈছে ইয়াৰে ধুনীয়া মেখেলাখন ছাইড পটি আৰু ব্লাউজ পিচ আছে ব্লাউজ পিচত চাৰিটা বুটা আছে আৰু এইযোৰ কাপোৰ আপোনালোকে 2300 টকাত লাভ কৰিব পিংক কালাৰ নুনি কটনৰ যোৰা এইটো আপোনাৰ বহুত ধুনীয়া সৰু সৰু বুটাৰ কাম কৰা ময়ূৰ বুটা আৰু গছ বুটা ডিজাইন আছে এইখন চাদৰখন পুৰা ঘন ঘন ডিজাইন কৰা আছে আৰু লগতে এইখন মেখেলা আৰু এই কাপোৰযোৰ আপোনালোকে 2300 টকাত লাভ কৰিব
প্রিয় দর্শক আজি এখিনি কালেকশন দেখালো কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু আমাৰ ফেসবুক পেজটো যদি চাই আছে পেজটো ফলো কৰি লব আৰু লগতে আমাৰ ইনষ্টাগ্ৰামতো চাব আপোনালোকে কালেকশন বিলাক ধুনিয়া ধুনিয়া কালেকশন দেখাই থাকো আৰু এতিয়া বিশেষকৈ উইন্টাৰ সেল হিচাপে বিশেষ ৰেহাই মূল্য চলি আছে ডিয়ামো সিল্ক হাউচত গতিকে আমাৰ প্ৰতিষ্ঠানত আহিও লব পাৰিব তাৰ উপৰি আপোনালোকে বিয়াৰ কাৰণে দৰাৰ সাজ আৰু কইনাৰ যোৰাবিলাক লগতে মানদানৰ কালেকশ্যনো বহুতখিনি লাভ কৰিব নিব বিচাৰিলে আহিব পাৰে আপোনালোকে ইতিমধ্যে বহুত ঠাইৰ পৰা আহি লৈছে আৰু বিশেষকৈ আকৰ্ষণীয় উপহাৰো আমি আমাৰ ফালৰ পৰা ৰখা হৈছে গতিকে আপোনালোকে আহি নিজে চাব পাৰিব যিসকলে আহিব নোৱাৰে আমাৰ স্ক্ৰীণত দিয়া নাম্বাৰটো ভিডিঅ'টোৰ স্ক্ৰীণত দিয়া নাম্বাৰটোত আমাৰ লগত যোগাযোগ কৰিব পাৰিব আৰু হোৱাটছআপত মেছেজ কৰি যোগাযোগ কৰিব লগতে আপোনালোকে নতুন কালেকশ্যন চাব হ'লে আমাৰ সেই নাম্বাৰটোতে আপোনালোকে কণ্টেক্ট কৰিব ধন্যবাদ।